funny bunny. How can our bag ever? মনটো অকণ ভালো লাগিছে ফুটিও লাগিছে আৰু অলপ ভয়ো লাগিছে কাৰণ আজিৰ পৰা এটা দায়িত্ব ল'বলৈ ওলাইছোঁ আৰু দায়িত্ব বাঢ়িছে নাজানো সিহঁত বাবু মানে কেনেকৈ শিক্ষা দিব পাৰোঁ কিন্তু ভালকৈ শিক্ষা দিবৰ কাৰণে প্ৰত্যেক পিতৃ মাতৃয়ে যেনেকৈ ভাবে মোৰো তেনেকৈ চিন্তা লাগি আছে তাকে মনটো অকণ ভয়ো লাগি আছে কাৰণ আজি সিহঁতৰ এডমিশ্যন হ'ব কাইলৈ পৰা ক্লাছ হ'ব চ' এতিয়া ৰেডি হৈছোঁ লৈ গৈ আছোঁ এডমিশ্যন কৰাবৰ কাৰণে আৰু হওঁতে দিন আমাৰ ঘৰৰ ওচৰতে হয় আৰু সেইকাৰণে সিহঁতকো লৈ যাওঁ এতিয়া আৰু ইয়াৰ স্কুল পাই গ'লে বেলতলা ৱাৰলেছৰ ওচৰতে আছে আমাৰ একদম ৰুমৰ কাষত আৰু ইয়াতে সিহঁতক নাৰ্চাৰীলৈকে পঢ়াম আৰু কে জি ওৱানৰ পৰা চেণ্ডেলত দিম বুলি ভাবি আছোঁ এইটো সিহঁতৰ ক্লাছৰুম আৰু অলপমান খেলিলেও সিহঁতক প্ৰায় আধা ঘণ্টামান ইয়াতে এডমিশ্যন কৰাত যিখিনি টাইম লাগিলে সিহঁতক এৰি দিলোঁ ইয়ালৈ আকৌ ধুনীয়াকৈ খেলিছে আৰু এডজাষ্ট হৈছে আৰু পাৰিব চাগে থাকিবৰ কাৰণে আৰু ইয়াৰ পৰা ইউনিফৰ্ম ল'লোঁ ইউনিফৰ্মৰ কাৰণে এক্সট্ৰা পইচা দিব লগা হৈছিলে ইউনিফৰ্ম ইয়াৰ পৰাই দিছে কিন্তু জোতাযোৰ আকৌ কিনিব লাগিব এডমিশ্যন হৈ গ'ল আৰু কাইলৈ পৰা ক্লাছ হ'ব সিহঁতৰ ইউনিফৰ্ম দিলে ভাল লাগিছেনে ভাল লাগিছেনে কি কি স্কুলৰ পৰা কি কি দিলে আৰু বেগ দিছে অ'কে আৰু এতিয়া পাকঘৰলৈ যাম 12 বাজিলে ভাত বনাম কি বনাম আপোনালোককে দেখাম স্পেচিয়েল কিবা এটা বনাম বুলি ভাবিছোঁ আজি বনাম মাছৰুম আৰু মাছৰুম মই একদম বেয়া পাওঁ সেইকাৰণে আনিবলৈ নিদিওঁ কিন্তু মিষ্টাৰে আজি ক'লে খাম বুলি আৰু সেইকাৰণে বনাম আৰু ইফালে দেখিছেনে ঔটেঙা দি দালি বনাইছোঁ মচুৰ দাইল দালি প্ৰায় হৈ গৈছে ভাতটো হৈ গৈছে এতিয়া খালি মাছৰুমটো বনাম তাৰ কাৰণে কেৰাহীখন গৰম কৰি তাতে তেল দি অকণমান গোটা জিৰা গোটা মচলা দি দিছোঁ লং ইলাচি এনেকৈ চববোৰ আৰু তাতে এইখিনি অকণ ফুটি যোৱাৰ পিছত তাতে পিঁয়াজখিনি দিলোঁ পিঁয়াজখিনি অকণমান সময় ভাজি লৈছোঁ আৰু দিছোঁ অকণমান আদা নহৰু পেষ্ট প্ৰায় এক চামুচমান দি দিছোঁ আৰু দুটা কেঁচা জলকীয়াও দি দিলোঁ আৰু এটা ডাঙৰ চাইজৰ বিলাহী ধুনীয়াকৈ কাটি পেলাই মিহি কাটি ইয়াতে দি দিছোঁ আৰু অকণমান নিমখ দিছোঁ নিমখটো এনেকৈ তেলতে দিলে সোনকালে সিজি যায় বিলাহীটো গলি যায় আৰু পিঁয়াজটোও সোনকালে গলি যায় সেইকাৰণে মই তেলতে নিমখটো দিওঁ প্ৰায় আৰু ইয়াতে মই এতিয়া মচলা ব্যৱহাৰ কৰিছোঁ বেচিক মচলা জেনেৰেলি আমি যিখিনি ইউজ কৰোঁ চিকেন মচলা জিৰা গুড়া ধনিয়া গুড়া এনেকৈ দিছোঁ অকণমান পানীও দি দিছোঁ কাৰণ তলত লাগি যাব পাৰে মচলাখিনি আৰু এইখিনি অকণমান সময় ভাজি ল'ম যিকণ পানী মই দিছিলোঁ সেইকণ শুকাই গ'ল আৰু অকণ পানী মই ইয়াতে এড কৰিম কাৰণ মচলাটো যিমান ভজা যায় সিমান তৰকাৰী টেষ্ট হয় সেইকাৰণে আৰু অকণমান পানী দি দিছোঁ আৰু অকণমান হওঁ কাৰণে এইখিনি ভাজি ল'ম মচলাটো ভজা হৈ গ'ল ইয়াতে মই এতিয়া মাছৰুমখিনি দি দিছোঁ আৰু এনেকৈ ঢাকনা লগাই লগাই প্ৰায় 15 মিনিটমান 15 পৰা 20 মিনিটমান সময় লাগিব কাৰণ মাছৰুমটো অকণমান টান হয় সেইকাৰণে ঢাকনা লগাই লগাই এনেকৈ মাজে মাজে লৰাই আছোঁ আৰু ঢাকনাখন দি আকৌ অকণমান দি আছোঁ এনেকৈ বনাই আছোঁ আৰু এইখিনি পূৰা মচলাত ধুনীয়াকৈ মেল্ট হৈ গৈছে আৰু হৈ গৈছে এইখিনি ইয়াতে মই গ্ৰেভিৰ কাৰণে গ্ৰেভি নকৰোঁ অকণমান পানী এড কৰিম ভাজিৰ নিচিনাই বনাম সেইকাৰণে মই ইয়াতে অকণমান গৰম পানী দি দিছোঁ আৰু এইখিনি ঢাকনা লগাই আৰু অকণমান সময়ৰ কাৰণে বনাম ঢাকনাখন গুচাই দিছোঁ আৰু চাইছোঁ সিজি গৈছে আৰু এয়া আমাৰ মাছৰুমৰ ভাজি ৰেডি মই কিন্তু খাই বেয়া পাওঁ তথাপি মিষ্টাৰে ভাল পায় কাৰণে আজি বনালোঁ কি বনাইছে মামা খাবানে যাব কাল আগত থাকিবা আৰু এতিয়া সন্ধিয়া সময়ত অকণ মিষ্টাৰৰ সৈতে ওলাই আহিছোঁ বাবু মানকো লৈ আহিছোঁ কাৰণ সিহঁতৰ কাৰণে জোতা কিনিবলগীয়া আছিলে আৰু তাৰ পৰা জোতা কিনিলোঁ এতিয়া আহিছোঁ বিশালত অকণমান সৰু সৰু সিহঁতৰ টিফিন পানী বটল এনেকুৱা কিবা কিবি বস্তু কেইটামান দৰকাৰ সেইকাৰণে বিশালত আহিলোঁ
মামাটো লৈছা হ ভাঙিব মা নামা বাবু ভাঙি যাব মামা লৈছা বজাৰ কৰি হৈ গ'ল মিষ্টাৰে বিল কৰি আছে আৰু আজি ভিডিঅ'টো মই ইমানতে ৰাখিছোঁ আৰু পুনৰ লগ পাম নতুনতে।